মারিছে তেখেতক বহুত বেয়াকে মারিছে পিঠিত আর মূরতো আঘাত পাইছে তেখেতে কান্দি কান্দি কইছিলে কিছুমান কথা ইতিয়া কি বা হয় হে তো মই নেজানো কি বলি কইছিল তেও মানে তেহাতে বুয়ারেকৰ কারণে মারা বলি কইছে কিন্তু এতিয়া গম না পাৰো ইমানখিনি বহুত বেয়াকে মারিছে তাৰছত তেখেতৰ সোৱালি আছিলে সগে তেখেতৰ সোৱালিক ফোন কৰিছে ফোন কৰাৰ পিছত তেখেতৰ সোৱালি আহিছে আমাৰ ইয়াৰে কিছুমান মানুহে মানে আৰক্ষী বিষয়াক ফোন কৰিলে আহিলে আৰক্ষী বিষয়াই উদ্ধাৰ কৰি লৈ গ'ল তেখেতৰ সোৱালি গৰ কি কথা থাকে ইয়াতেই থাকে ঘৰতে থাকে নাছিলে নাছিলে তেখেত আমি জনা মতে আৰু এগৰাকী শিক্ষক বুলি গম পাওঁ তেখেতে হয়তো চাকৰি যাবও পাৰে সেয়াই আৰু মই কওঁ চশমাযোৰ আগে পাইছিলে নে চকু দুটা আগে পাইছিলে যদি বোৱাৰীয়েকৰ কাৰণে মাৰিছে তেখেতে এবাৰ ভাবিব লাগিছিল যে চকু দুটাৰ বাবেহে মই চশমাযোৰ পিন্ধিব পাৰিছো সেয়াই কম আৰু প্ৰাইভেট চেক্টৰত কাম কৰে নেকি সেয়াহে জানো নাতিনীয়েক নহয়তো তেখেতৰ ছোৱালী হয় অঁ শিক্ষয়িত্ৰী বুলি গম পাওঁ শুনিছোঁ কিন্তু তেখেতে মাৰধৰ কৰে বুলি এবাৰ ইয়াতে নেকি এগৰাকী মানুহক কিবা কৈ আছিলে তেখেত প্ৰভাত দাসে মানে ইয়াতে এগৰাকী মানুহক কৈ আছিলে কিবা কৈ আছিলে তেখেতৰ পুতেকে আহি কিনে কৈছিলে ঘৰৰ কথা বাহিৰৰ মানুহক নকবি বুলি মই শুনা পাইছিলোঁ মই দোকান গৈ আছিলোঁ সেইখিনি শুনা পাইছিলোঁ প্ৰথমতে এই কথা কৈ ল'ব বিচাৰিছোঁ যে চৰকাৰৰ এখন আইন আছে যিখন আইনত স্পষ্টভাৱে আছে যে জন্মদাতৃ পিতৃ মাতৃক জীৱন্ত অৱস্থাত কোনো কাৰণতে পুত্ৰই অৱহেলা কৰিব নোৱাৰিব জীৱন্ত অৱস্থাত কোনো কাৰণতে প্ৰহাৰ কৰিব নোৱাৰিব ঘৰৰ পৰা উলিয়াই পঠিয়াব নোৱাৰিব অৰ্থাৎ নমৰালৈকে তেওঁক সুৰক্ষা দিব লাগিব এনেকুৱা ধৰণৰ কথা কিছুমান আইনত আছে কিন্তু তেনেস্থলত এটা ঘটনা সংঘটিত হৈছে লজ্জাজনক ঘটনা যিটো ঘটনা ইতিমধ্যে জোকাৰি গৈছে সভ্য সমাজক ইতিমধ্যে আমি উল্লেখে কৰিছোঁ যে গুৰুলা গুৰুলকৈ পুত্ৰই প্ৰহাৰ কৰিছে পিতৃক নিজ পিতৃক প্ৰহাৰ কৰিছে কালিৰ দিনটোত এই ঘটনা সংঘটিত হৈছে আৰু কালিৰ দিনটোত এই ঘটনা সংঘটিত হৈছে জ্যোতিনগৰৰ আকাশী পথত আৰু মই এই স্থানত বৰ্তমান উপস্থিত আছোঁ যিটো বাসগৃহ তেওঁলোকে বসবাস কৰে সেই দৃশ্যাংশ আমি দেখুৱাইছোঁ অতিকৈ এক ভয়ংকৰ আৰু শিহৰিত কৰা ভিডিঅ' আমাৰ হাতত আহি পৰিছিল আৰু তাৰ পাছতে আমি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ সকলো ইয়াত আচলতে এটাই কথা কৈছিলে স্থানীয় লোকসকলে যাতে এনেকৈ নিৰ্মমভাৱে প্ৰহাৰ কৰিব নালাগে বা কোনো কাৰণতে ই গ্ৰহণযোগ্য নহয় গৰিহণাযোগ্য কিন্তু এই মুহূৰ্তত আমি ভিতৰলৈ যাব নোৱাৰিম কিয়নো তেওঁলোকে অনুমতি প্ৰদান কৰা নাই আমাক ভাষ্য ল'বলৈ গতিকে আমি যিটো বাসগৃহ এই মুহূৰ্তত দেখুৱাইছোঁ এই স্থানতেই সেই ঘটনাটো সংঘটিত হৈছিল আৰু যিটো পথ আছে এই পথটোতে প্ৰহাৰ কৰি নিৰ্মম এই পথটো আমি দেখুৱাইছোঁ যিটো পথত আচলতে এই পথটোতে প্ৰহাৰ কৰি প্ৰভাত দাসক পুত্ৰৰ নাম হৈছে প্ৰবাল দাস ইতিমধ্যে স্থানীয় লোকসকলে ইয়াৰ তৎপৰতাত এজন প্ৰভাত দাসক কৰিছে আৰু উদ্ধাৰ কৰি তেওঁ স্বাস্থ্যৰ বুজ লৈছিলে স্থানীয় লোকসকলে আৰু চিকিৎসা কৰাইছিলে আৰু তাৰ পাছতেই চানমাৰী আৰক্ষীক অভিযোগ উত্থাপন কৰিছিলে চানমাৰী আৰক্ষীক খবৰ দিছিলে চানমাৰী আৰক্ষী আহি এই ঘটনা সঠিক তদন্ত কৰিছিল আৰু ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে যিজন পুত্ৰ প্ৰবাল দাস পুত্ৰ ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৰ্তমান চানমাৰী আৰক্ষী জিম্মাত আছে পুত্ৰ গতিকে এই মুহূৰ্তত ক'বলৈ গ'লে যিজন প্ৰভাত দাস পিতৃ তেওঁৰ অৱস্থা এই মুহূৰ্তত ঠিক ভাল নহয় বুলিও ক'ব লাগিব এইকাৰণে হাতৰ কেইবাটাও ঠাইত আমি দেখিছোঁ তেওঁ এখন হাত প্লাষ্টাৰ কৰি থৈছে সেই দৃশ্যাংশ আমি লৈছোঁ আৰু এই মুহূৰ্তত আমি কথা পাতিব চেষ্টা কৰিছিলোঁ যদিও কথা পাতিবলৈ তেওঁলোকে অনুমতি দিয়া নাই কিয়নো চিকিৎসকৰ তেওঁলোকৰ পৰামৰ্শ আছে কিছু সময়ৰ পাছতেই চিকিৎসকৰ ওচৰলৈ যাব গতিকে অতি নিৰ্মমভাৱে প্ৰহাৰ কৰা হৈছে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা আছে আমি ইতিমধ্যে আইনখনৰ কথা কৈছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে কেবিনেটত যে এনেকুৱা ধৰণৰ আইন পিতৃ মাতৃক কোনো কাৰণতে অৱহেলা কৰিব নোৱাৰিব নমৰাৰ আগ মুহূৰ্তলৈকে পিতৃ মাতৃক ভৰণ পোষণৰ দায়িত্ব ল'ব লাগিব পুত্ৰ এনেকুৱা আইন থকাৰ পাছতো এনেকুৱা এটা ঘটনা সংঘটিত হৈছে য'ত জন্মদাতৃ পিতৃক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰা হৈছে আৰু ভিতৰত যিয়ে নহওক পাৰিবাৰিক কণ্ডল থাকিব সকলোৱে এই কথা সকলোৱে কৈছে কিন্তু বাহিৰত এখন সমাজৰ আগত এনেকৈ পিতৃক প্ৰহাৰ কৰাটো গ্ৰহণযোগ্য কেতিয়াও হ'ব নোৱাৰে এই কথাই কৈছে সকলোৱে আৰু স্থানীয় লোকসকল আছে অকণমান কথা পাতিবলৈ মই যত্ন কৰিম স্থানীয় লোকসকলেও ইয়াত গৰিহণা যোগাইছে কিয়নো এই স্থানৰে বাসিন্দা কিন্তু এনেকুৱা এটা ঘটনা হোৱাটো সকলোৱে কোনো কাৰণতে
কল্পনা নকৰে বা সকলোৱে গৰিহণা যোগাইছে, স্থানীয় লোকসকল আছে, মই তেওঁৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰকৃততে কি হৈছিল ঘটনাটো অকণমান ওলাই মানে আমি অফিচ আছিলোঁ, আমি এই নাছিলোঁ, এটা ভিডিঅ'ত পালোঁ। ভিডিঅ'ত পোৱাৰ পিছতহে আমি গম পালোঁ যে এনেকুৱা হ'ল। তাৰপিছত আহিলোঁ, তাৰপিছততো নায়েই, তাৰপিছত পুলিচ আহি লৈ গ'ল তেখেতক। কিন্তু যিখিনি কাম হৈছে সেইখিনি ভাল কাম হোৱা নাই, বিৰাট লজ্জাজনক কাম কৰিছে সি। সেইখিনি আপুনিও এজন যুৱক, আপোনাৰ পিতৃ আছিল বা পিতৃ আছে, কি ক'ব? আচলতে দহমাহ দহদিন এগৰাকী মাতৃয়ে পুত্ৰ পুত্ৰই হওক বা সন্তানটিক, নিজৰ সন্তানটিক এগৰাকী মাতৃয়ে বহু কষ্ট। আন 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 স্থানীয় লোকসকল আছে, মই কথা পাতিবলৈ চেষ্টা কৰিম। স্থানীয় লোকসকলে কিন্তু এই কথা প্ৰত্যক্ষ কৰিছিল। অকণমান কথা পাতিব বিচাৰিম। আপুনিও এজন বয়োজ্যেষ্ঠ, নহ মাহ নদিন গৰ্ভত্ব সন্তান জন্ম দিয়ে, কিন্তু এনেকুৱা এটা ঘটনা সকলোকে শিহৰিত কৰি তুলিছে, কি ক'ব বিচাৰিম? এইটো আৰু ঘৃণনীয়া হ'ব আৰু, কি ক'ম আৰু মই আৰু। আমি দেখিছোঁ মানে পুত্ৰই বোৱাৰী হেৰি মাৰিয়ে থাকে, বুঢ়াটোকো মাৰে আৰু মাককো মাৰে, এই ভনীয়েককো মাৰে। শুনি থাকোঁ, আমি দেখা নাই আৰু মাৰাটো, ভিতৰত নাযাওঁ নহয়। কুকুৰ আছে, কুকুৰৰ পালটো এৰি দি থৈ দিয়ে। কালি সমজুৱাকৈ ৰাজহুৱাৰ বাবে তাৰপিছত হেৰি ভিতৰত মাৰিছে বোলে। মাৰাৰ পিছত আমাৰ আৰু ল'ৰাই আমাৰ টিকলিটো স্কুলৰ পৰা লৈ আহিছে ছোৱালীজনী। অনাৰ পিছতে দৌৰি ওলাই আহিছে, আহি পেলাই কৈছে হেৰি, তাৰ নাম পংকজ, আমাৰ বাবুৰ নাম পংকজ, মোক বাছাও বাছাও বাছাও। তাৰপিছত বাবাই কৈছে মই এতিয়া আংকুল নোৱাৰোঁ, মই এতিয়া মোৰ অফিচ আছে, মই মাইনাকে আনিব গৈছিলোঁ স্কুলৰ পৰা। তাৰপিছতে আৰু ওচৰৰ পৰা এই তেওঁলোকৰ ল'ৰা এটা ওলাই আহিল ভাড়া ৰুমত থাকা, দোকানত যাব। তাৰপিছতে আৰু তেওঁ কৈ দিলে তাৰ নাম সত্যজিৎ, এই সত্যজিৎ তুমিয়ে থাকাচোন। তাৰপিছতে আমাৰ ডাঙৰ বোৱাৰী ওলাই আহিল, ময়ো ওলাই আহিলোঁ, আহি ইয়াতে কথা পাতি আছোঁ আমি তিনিওটাই। অ' বুঢ়াটো আহি পেলাই আমাক দেখাই আছে এইবিলাক গোটেই, চোৱাচোন মোক কেনেকৈ মাৰিছে, গোটেই আঙলি চাঙলি মাথাই চাথাই। তাৰপিছতে আৰু আমি আৰু কৈ আছোঁ বুঢ়াটোৰ লগত কথা পাতি আছোঁ। তাৰপিছততো ল'ৰাটো ওলাই আহিছে, ক'ৰবাত যাব আহিছে, আনিছে আনিছে কৈ আছোঁ। তাৰপিছতে ওলাই আহি সি মানে কি স্কুটিখন থৈছে, থৈ দৌৰি ভিতৰত সোমাই গৈছে, যাই তাৰমানে সেই মস্ত বাটাম, এই বাটামডাল লৈ আহিছে। লৈ আহি একদম এনেকুৱা কৰি কোবাইছে, কোবোৱাৰ পিছত আৰু মই আৰু যিটো ল'ৰা আমাৰ কাষতে আছিল তাক মই কৈছোঁ, ভাইটি যোৱাচোন তুমি বাচাই দিয়া বাচাই দিয়া, কিয় যাব আৰু সি। সি তাৰমানে ভিডিঅ' ৰেকৰ্ড কৰি আছিল তাত, এই তাৰ মোবাইলটো বোলে কিবা এটা হ'ল, এই মাৰাখিনি নুঠিলে, সেইখিনি উঠিলে বোলো ভালেই হ'ল হয়, সেইখিনি নুঠিলে মাৰাখিনি, এই বাৰীডাল লৈ সি ভিতৰত যোৱাটোহে উঠিছে আৰু। পুলিচ কেতিয়া আহিছিলে? অ' পুলিচ, মই আৰু কথাবিলাক পাহৰি যাওঁ হৈছোঁ বয়সস্থ। অঁ, পানৰ ভিক্ষাত আচলতে পিতৃয়ে আচলতে স্থানীয় লোকৰ সহায় বিচাৰিবলগীয়া এটা অৱস্থা হৈছিলে, এনেকুৱাকৈ নিৰ্মমভাৱে প্ৰহাৰ কৰিছিলে নিজ পিতৃক কুলাংগাৰ পুত্ৰই, বাহিৰলৈ ওলাই আহিবলগীয়া হৈছে আৰু স্থানীয় লোকৰ সহায় খুজিবলগীয়া হৈছে। এই ঘটনাই শিহৰিত কৰি তুলিছে সকলোকে। সকলোৱে এটা কথাই দাবী কৰিছে, যাতে এই পুত্ৰক উচিত শাস্তি দিয়ক আৰক্ষীয়ে। এই কথাই সকলোৱে এই মুহূৰ্তত দাবী জনাইছে।